নমস্কাৰ স্বাগতম জনাইছো আসাম টক্সৰ এক বিশেষ অনুষ্ঠান এক্সকিউজ মি লৈ এক্সকিউজ মি আজি আমি এক্সকিউজ মি বুলি কম পল্টন বজাৰক কিয়নো আমি পল্টন বজাৰত উপস্থিত আছো ভিডিঅ' জানলি জ্যোতি শইকীয়া হৈতে মই পাপুয়ে সকলোকে আমি মাতি যাম আহ-যাহ কৰা মানুহসকলক আমি লগ কৰি যাম মনৰ কথা বুজ ল'ম আৰু অচিনাকিজনৰ সৈতে চিনাকি হ'ম আৰু সুধিম এটা সহজ প্ৰশ্ন যদি শুদ্ধ উত্তৰ পাওঁ মই বিনিময়ত দিম এটা আকৰ্ষণীয় উপহাৰ আৰু এই বিশেষ অনুষ্ঠানৰ জৰিয়তে আমি বিভিন্নজনক লগ কৰিছোঁ গুৱাহাটীৰ বাসিন্দাসকলক গুৱাহাটীৰ বাহিৰৰ বাসিন্দাসকলক অসমৰ বিভিন্ন প্ৰান্তৰ লোকসকলক আমি লগ কৰি যাওঁ আৰু এক্সকিউজ মি বুলি মাতোঁ আৰু তেওঁলোকৰ মনৰ ভাৱ বুজ ল'ম মেইন উদ্দেশ্য হৈছে এই অনুষ্ঠানৰ অচিনাকিজনৰ লগত চিনাকি হোৱা আৰু হয়তো আপোনাকো লগ পাই যাব পাৰোঁ ভিডিঅ' জানালি জ্যোতিষ শইকীয়াৰ সৈতে মই পাপুৱে ঘূৰি ফুৰোঁতে আৰু আপোনাকো সুধিব পৰা এটা সহজ কথা আৰু যাৰ উত্তৰত আমি দি দিম এটা উপহাৰ আহক আমি পল্টন বজাৰত কাক লগ পাওঁ এটা হুলস্থুলীয়া পৰিৱেশ এই পৰিৱেশৰ মাজত বিভিন্ন ব্যস্ততা লৈ জীৱনৰ বহু সময় পাৰ কৰা মানুহ এই অঞ্চলত অহা যোৱা কৰে গতিকে এই অঞ্চললৈ আমি সেইকাৰণে ওলাই আহিছোঁ কাক লগ পাওঁ আজি এক্সকিউজ মি বাইদেউ আপোনাক লগ কৰিছোঁ নমস্কাৰ ক'ৰ পৰা মিঠাই দোকানৰ সন্মুখত পাইছোঁ ক'ৰ পৰা আহি আছে ইয়াৰে হয় নেকি গুৱাহাটীৰ আপুনি আমি কলকাতা কলকাতা আচ্ছা মিঠাই দোকানত গৰমৰ দিনত কেনেকুৱা লাগে আপোনাৰ কি দৰ গৰমৰ দিনত মিঠাই দোকানত কেনেকুৱা লাগে মিঠাই গৰমৰ দিনত মানে সকলোতে আমি যাওঁ ব্যস্ততাপূৰ্ণ সময়বোৰতে আমি লগ কৰোঁ মানুহক এটা সহজ কথা শুনিম যিটো উত্তৰ পাই দিলে মই দিম এটা উপহাৰ আপোনাক প্ৰশ্নটো হৈছে জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় জানে নেকি আমি এই কথাটো সুধি যাম নাজানে ন কোনে জানে দাদা জানে নেকি জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নোৱাৰিব ন আমি এটা বেলেগ এটা পৰিৱেশৰ মাজত সোমাই যাব বিচাৰিছোঁ যুৱতীসকলক লগ পাইছোঁ নমস্কাৰ এক্সকিউজ মি আমি দেখুৱাম এই সকল যুৱতী আমি মিঠাই দোকান ৰেষ্টুৰেণ্ট সকলোতে সোমাই যাওঁ বেয়া পাব নালাগে এক্সকিউজ মি অকণমান এনেকৈ ঘূৰি দিব লাগে অকণমান খাই থকা অৱস্থাত আমি লগ কৰোঁ একো লাজ কৰিবলগীয়া নাই মই অচিনাকিজনৰ সৈতে চিনাকি হওঁ পৰিচয়টো জানিম শুনিতা কলিতা বেয়া পাব নালাগে এইটো কাৰণেই যে আমি খাই থকা অৱস্থাত লগ কৰিছোঁ অকণমান খাই খাই কথা পাতিম আমি কোনো ৰাজনীতি বা অৰ্থনীতিৰ কথা নাপাতোঁ আমি অকণমান জীৱনৰ কথা পাতিম যিটো আমি ব্যস্ততাপূৰ্ণ জীৱনৰ মাজত আমি অকণ আহৰি উলিয়াই হাঁহিব বিচাৰোঁ হাঁহিটো কেনেকুৱা লাগে আপোনাৰ ভাল লাগে ভাল লাগে বহুত ভাল লাগে খুব ভাল লাগিছে এনেকৈ কোৱাৰ কাৰণে আৰু পৰিচয়টো কৈছিলে কি কৈছিলে নামটো নামটো শুনিতা কলিতা অকণমান ঘূৰি দিলে ভাল লাগিব আমাৰ দৰ্শকসকলৰ কাৰণে আৰু নিৰ্মালী কুমাৰী আৰু আৰু এগৰাকী আছে নামটো জানে আমাৰ কেমেৰাই যদি ঢুকি পাইছে ভিডিঅ' জানালি জ্যোতিষ শইকীয়া দেখুৱাব এইসকল যুৱতী এটা ব্যস্ততাপূৰ্ণ বেলেগ ব্যস্ত নহয় খাই থকা মুহূৰ্তকণতো আছাম টক্সে এৰি দিয়া নাই কিন্তু মনৰ খবৰ বুজ ল'বলৈ কেনেকুৱা লাগিছে বাৰু ভাল লাগিছে ভালে লাগিছে খোৱাৰ অৱস্থাত এনেকৈ টিভি চেনেল আহিছে নেকি আপোনালোকৰ কেতিয়াবা ঠিক আছে এটা সহজ কথা যিটো কথাৰ উত্তৰ পাই দিলে মই আছাম টক্সৰ দৰ্শকসকলৰ সন্মুখত দি দিম এইসকল যুৱতীক এটা উপহাৰ সেই প্ৰশ্নটো হৈছে জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে কিন্তু মানুহ নহয় আইডিয়া কৰিব লাগে আইডিয়া কৰিব লাগে শুদ্ধ পাই গ'লে দি দিম উপহাৰ মাছ ধৰি আনে মানুহ নহয় জুনুক জুনুক কৰে জুনুকা নহয় জানে নেকি মই এইখিনিতে আৰু এটা প্ৰশ্ন দুটা প্ৰশ্ন কৰি আছোঁ দুয়োটা প্ৰশ্নৰ বিনিময়তে শুদ্ধ উত্তৰৰ বিনিময়ত উপহাৰ আছে চকু মুদি দেখা পায় নেদেখে মেলিলে চকু মুদিলে দেখা পায় মেলিলে নেদেখে এইটো কি বস্তু আছে ভূমণ্ডলে চকু মুদিলেহে দেখা পায় জানে নেকি আৰু এবাৰ কৈ দিছোঁ আমি খাই থকা অৱস্থাতে পাতিম দেই কথাটো চকু মুদি দেখা পায় নেদেখে মেলিলে চকু মুদিলেহে দেখা পায় সপোন নেকি তুমি কিবা ক'বা নেকি তেওঁ কৈছে কি কৈছে শুনিছা না সপোন তুমি কিবা ক'বা নেকি কি শুদ্ধ নে ভুল সপোনটো আপুনি কিবা ক'ব নেকি এটা কথা মই কৈ দিছোঁ দেই এইটো কি খাই আছা মই জানো কি খাই আছা চিঙৰা কয় চামোচা কয় ন কিন্তু তাৰ সোৱাদটো পাই পেলাই তোমাৰ কামত আহিছে কাৰণ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰে হৈছে সপোন সপোন দিয়াৰ কাৰণে সপোন উত্তৰ দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু শুদ্ধ উত্তৰ দিয়া এইগৰাকী যুৱতীক মই আকৌ এবাৰ সুধিছোঁ নামটো নিৰ্মালী কুমাৰী নিৰ্মালী নিৰ্মালীক মই দি দিব লাগিব এটা আছাম টক্সৰ উপহাৰ ক্ষুদ্ৰ উপহাৰ কিন্তু আছাম টক্সৰ এক্সকিউজ মিৰ উপহাৰ ধন্যবাদ জনাইছোঁ আমি এনেকুৱা পৰিৱেশ এটাত সোমাই আহিলোঁ আমি আগবাঢ়ি যাম ধন্যবাদ তোমালোকে সময় দিয়াৰ কাৰণে
আৰু খোৱা তোমালোকে মই আগবাঢ়ি যাম বিভিন্নজনক লগ কৰি যাম দাদা ক'ৰ পৰা আহি আছে বেগে বেগে গৰে অফিচে আ ৰহে মছলিয়া খাতে হ্যাঁ মছলি খাতে খাতে আজি কহাঁ যা ৰহে অভি তো হোটেল মে যায়েঙ্গে হম বাহার সে আয়ে গুয়াহাটি সে আর কলকাতা সে আজ গরম কেসা হে বহুত আজ তো বহুত গরম লাগ রহা হে গরম মে আপ কেসে পসিনা পুতে একবার দিখা দিজে গরমত কেনে কে ঘাম মুসে খুব পসিনা ঘর পে যাকে কে কেতে হে আপ হ্যাঁ ঘর মে যাকে ফির আবি কাম করনা হে বহুত গরম মে হাসনা আতে হ্যাঁ আমি এসি হোটেল মে বহুত গরম একবার হাত দিজিয়ে বহুত গরম বহুত গরম ধন্যবাদ ধন্যবাদ আমি এনেদরে সকলকে লগ করে যাম বিভিন্ন জনক উঠি যাম কথা বতরা আমি আগবাহি যাম পল্টন বাজারের অভিমুখে আহক মেরে কোপ আই আছে নমস্কার কোপ আই আছে হাই কোর্ট বাবা আপনি হাই কোর্ট বাবা একা লগে এই পল্টন বাজারত লগ পাইছো আপনা লোক আমি আসাম টক্সৰ পৰা আহিছো এটা আপনা ঘর গত নগাঁওতে আচ্ছা নগাঁওর মানুষক লগ পাইছো আমি এক্সকিউজ মি বলে কৈছো আর একটা কথা কুড়ি দিন দেই নগাঁওত এনেকা বস্তু দেখিছে নাকি আপনার জুনুক জুনুক করে জুনুকা নহয় মাছ ধরি আনে কিন্তু মানুষ নহয় দেখিছে আপনি আপনি এটা কত যাবগে আমি লখরাত থাকো জুনুক জুনুক করে জুনুকান হয়তো দেখা নাই ন নাই দেখা আচ্ছা জুনুক জুনুক করে জুনুকান হয় কোনে দেখিছে যাও হক আগবাই ধন্যবাদ দাদা নমস্কার এক্সকিউজ মি একদম তালিয়া টুপলাই দেখি ভাল লাগিছে লগে তামোল খাই আহিছে আপুনি কক কোপা আহিছে কক অফিসৰ পৰা ডিউটি অফিস ডিউটিৰ পৰা আহিছে আৰু ক'ত যাব এতিয়া লালগনে ইয়াতে ঘৰ নাই লালগনৰ ঘৰ লালগনৰ ঘৰ আচ্ছা দাদাৰ নামটো জানি লওঁ এবাৰ অৰূপ বেনাৰ্জী দাদাই জানে নেকি জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে কিন্তু মানুহ নহয় দেখিছেনে বস্তুটো নাই দেখা মই কৈছোঁ আপুনি দেখিছে এই উত্তৰটো পাই গ'লে দি দিম এটা উপহাৰ আছাম টক্সৰ জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় কিন্তু এটাটো হাঁহি দিব পাৰিব আপুনি তামোল খাই দিনটোত কেইখন তামোল খায় বেছি নহয় তিনিটামান হয় আৰু ঘৰত গৈ ৰাতি খাবলৈ আছে ন ঠিক আছে এটা খুব ধুনীয়াকৈ হাঁহি দিব লাগে দাদাই ক'ব যে চিম চিম খুল যা সুন্দৰ বেনাৰ্জী দাদাক ধন্যবাদ জনাইছো বেনাৰ্জী দাদাই দেখা নাই বুলি কৈছে কোনে দেখিছে জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে কিন্তু মানুহ নহয় সুধি যাম আগলে মই কৈ দিব লাগে আপুনি দেখিছে বুলি কৈছো নহয় মই গেছ কৰিব পৰা নাই মই দেওবাৰে নিশা 9 বজাত এই উত্তৰটো পাব আপোনালোকে আৰু আপুনিও যদি ভাবি আছে এই উত্তৰটো কি হ'ব পাৰে কোনোবাই জানে নেকি জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় একদম সহজ এটা উত্তৰ পৰা নাই ন ঠিক আছে মই আমাৰ এই দৰ্শকসকলক জনাবলৈ মই কৈ দিম উত্তৰটো কিন্তু তাৰ আগতে মই বেলেগ বেলেগ মানুহকো সুধি লওঁ যোনে কোনোবাই পায়ো যাব পাৰে আমাৰ ওপৰত পাৰা নেকি তুমি আপুনি পাৰিব নেকি পাৰিব ন কোনে পাৰিব এবাৰ চাই লওঁ একদম সহজ কথা এটা খালি মানে মাছ ধৰি আনিছে মানুহ নহয় জুনুকা বাজিছে জুনুকা নহয় সুধি লওঁ এইফালে কোনোবাই পাৰে নেকি এজনে ভাবি আছে কি খাই আছে এইবিলাক মই নোৱাৰো ডাইৰেক্ট হাত দাঙি দিছে মই নোৱাৰো এনেকৈ নহ'ব মই নোৱাৰো বুলি ক'লে হাত দাঙি দিব লাগিব ক'ব লাগিব মই নোৱাৰিম এতিয়া মই কি সুধিছোঁ এইটো জানে নে নাজানে মই গম পালোঁ কথাটো কি সুধিছোঁ শুনা পাইছোঁ মই কি সুধিছোঁ মাছ ধৰা জুমুকা নেকি জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় পৰা নাই ন মই গম নাপাওঁ পাৰিব নেকি এক্সকিউজ মি বুলি আমি সকলোকে মাতোঁ অচিনাকি মানুহ চিনাকি হৈ যাওঁ নামটো জানিম শংকৰ সিং শংকৰক ধন্যবাদ জনাইছোঁ আমাৰ এনেদৰে কথা বতৰাত সুবিধা দিয়াৰ কাৰণে শংকৰে জানে নেকি যে জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় নোৱাৰিব ন আচ্ছা মই আৰু এটা প্ৰশ্ন সুধি আছোঁ দুটা প্ৰশ্ন সুধিম এই প্ৰশ্নটোৰ উত্তৰ এতিয়ালৈকে পোৱা নাই কোনোবাই পাৰে নেকি এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি আমি আগবাঢ়ি যাম আৰু প্ৰশ্ন আছে সুধি যাম আহক আগবাঢ়ি যাওঁ এক্সকিউজ মি বাইদেউ এক্সকিউজ মি নমস্কাৰ জনাইছোঁ আমি আসাম টক্সৰ পৰা এনেদৰে এখন কথা বতৰা পাতিবলৈ ওলাই আহোঁ আপুনি ক'ৰ পৰা আহি আছে বাইদেউ মই মালিগাঁৱৰ পৰা আহিছোঁ মালিগাঁও নমস্কাৰ জনাইছোঁ আপুনি এনেদৰে ৰোৱাৰ কাৰণে পটককৈ অকণ হঠাতে লগ পাই যোৱা পটককৈ এনেকৈ থমকি ৰৈছে কিন্তু আমি আচলতে মনৰ কথা পাতিব আহোঁ বেলেগ একো কথা নাই আপুনি অফিচৰ পৰা আহি আছে নিশ্চয় নাই মোৰ ঘৰত গৈছিলোঁ এতিয়া ক'ত যাব আপুনি
ससुरालत जाबो जि नहक बायदक आमी लग पाइसो एटा कथा खुदिए दिउ बायदो जदि पारे शुद्ध उत्तर दिबो दिनिम एटा उपहार बायदो एटा आपुनि निश्चय देखिसे ए बसुतु मोर माने भाव होय आपुनि देखिसे जुनुक जुनुक करे जुनुका नहय जुनुका देखिसे आपुनि কিন্তু জুনুকা নহয় কিন্তু দেই জুনুক জুনুক বাজে আৰু মাছ ধৰি আনে কিন্তু মানুহ নহয় কি বস্তু কথা কৈছো বাৰু ক'ব নোৱাৰিব না বহুত টকা সুধি আছো পৰা নাই এতিয়ালৈকে যোনে পায় দিম মই উপহাৰ জান নেকি কিবা উত্তৰটো কি বুলি পচন্দটো কি বুলি ক'লে মই উত্তৰটো ক'ম নে পচন্দটো ক'ম পচন্দটো ক'ম ন জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় দাদা আহক অকণমান দাদা ধন্যবাদ আহক এপিনে আহক কি নাম আপোনাৰ এক মিনিট এক্সকিউজ মি ক'ৰপৰা আহি আছে মই আহি আছোঁ আপোনাৰ এইটো অনুকূল ঠাকুৰ আশ্ৰম যিটো সৎসংগ তাৰ পৰা আহি আছে সৎসংগৰ পৰা আহি আছে গতিকে আমিও সৎসংগ পালোঁ সৎসংগ মোৰ সংগ ল'ব অকণমান এক্সকিউজ মি বেয়া পাইছে নেকি ভাল পাইছে যদি আপুনি ক'ব লাগে যে জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় অকণমান ঘূৰি দিয়ক এফালে আমাৰ দৰ্শকৰ ফালে জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰিবলৈ মানুহ নহয় মাছ ধৰা বোলে কি নহয় জুনুক জুনুক কৰে জুনুকা নহয় মাছ ধৰি আনে মানুহ নহয় জুনুক জুনুক কি বস্তু এইটো জুনুকি জাল যিটো নাকি মাছ চাওঁ কোনে কৈছে চবেই ক'ব পাৰে উত্তৰটো কোনে ক'ব জাল আৰু কোনোবাই ক'ব নেকি জাল আৰু কোনোবাই ক'ব নেকি ওচৰত আহা শুদ্ধ উত্তৰ পালে দি দিম উপহাৰ কি জাল কিয় জাল মানে জুনুক জুনুকা নহয় জুনুকা নহয় মাছ ধৰি পালে আনিলে মানুহ নহয় কিয় জাল জাল মানে আপোনাৰ জুনুক জুনুক কৰে যে সেইটো মাছ মাৰি আনি অনাৰ পিছতে জালটো ঝাৰাৰ পিছত জুনুক জুনুক কৰে সেইটো জুনুক জুনুক কৰে কি জাল এইখন কি জালখনৰ নাম জাকি জাল মাৰে যে কিন্তু এটা কথা কৈছে উত্তৰটো শুদ্ধ হৈছে বুজায়ো দিছে গতিকে নামটো জানি লওঁ মইনুলে শুদ্ধ উত্তৰ দিয়াৰ বাবে আমি সকলোকে যদি বাটত লগ পাওঁ সকলোকে দি দিম আমি উপহাৰ যোনেই পাৰে শুদ্ধ উত্তৰ দিব গতিকে আমাৰ আসাম টক্সে এয়া দিছে উপহাৰ মইনুলক এটা হাত চাপৰি বজাই দিব লাগে সকলোৱে ধন্যবাদ জনাইছোঁ আপুনি ৰোৱাৰ কাৰণে আমি সকলোকে লগ কৰি যাম এনেদৰে আগবাঢ়ি যাম এইখিনিতে লৈছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আমি প্ৰশ্ন সুধিম চকুৰে পুত্ৰ জন্ম হয় নৰে মাংস পেলাই ৰক্ত ভুঞ্জে চকুৰে পুত্ৰ জন্মে নৰে মাংস পেলাই ৰক্ত ভুঞ্জে কোনে দিব পাৰে উত্তৰটো বিৰতিৰ পিছত আহি আছোঁ আপোনালোকক সুধিবলৈ এক্সকিউজ মি